নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলটো আপোনাক স্বাগতম জনাইছোঁ। সো আজি আমি ডিসকাস কৰিবলৈ আহিছোঁ যেটো ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যনৰ প্ৰসেছ চলি আছে তাৰ ভিতৰত কিছুমানৰ পাৰ্টিকুলাৰ কেছ কিছুমান আছে যিবোৰে এতিয়ালৈকে গম পোৱা নাই যে কেনেকৈ কি কৰিব লাগে। সেইবিলাক হ'ল যে আপোনাৰ যিবিলাকে নতুনকৈ ৰিসেন্টলি বিয়া গৈছে, সো সেইবিলাকে কেনেকৈ এতিয়া সিহঁতৰ ওয়াইফৰ এড্ৰেছটো এনৰোল কৰিব, মানে কাৰেক্ট কৰিব। সো সেই সম্পৰ্কে বহুতে গম নাপায় যে কোন ফৰ্ম ফিলআপ কৰিব লাগে বা কি কৰিব লাগে। নৰ্মেলি যিবিলাকে কৰি আছে সিহঁতে ফৰ্ম 8ত ফিলআপ কৰি পেলাই নিজৰ ডিটেইলছবিলাক কাৰেকশ্যন কৰি আছে, কিন্তু এই বিয়া হোৱা ক্ষেত্ৰত ফৰ্মবিলাক অকমান বেলেগ। সো এইটো ক্ষেত্ৰত বহুতে নাজানে। সো এইটো ডিপেন্ড কৰিব আপোনাৰ ওপৰত। এতিয়া আপোনাৰ ওয়াইফ যদি এটা নতুন ভোটাৰ হয় তেতিয়াহ'লে কি কৰিব লাগিব, তেতিয়া আপুনি ফৰ্ম 6খন তেওঁৰ বাবে ফিলআপ কৰিব লাগিব নতুন ভোটাৰ হিচাপে। যদি কি হ'ব, যদি আপোনাৰ ওয়াইফৰ ভোটাৰ কাৰ্ড আছে অলৰেডি কিন্তু তেওঁৰ সমষ্টি আৰু আপোনাৰ সমষ্টি বেলেগ বেলেগ হয়, একেটা সমষ্টি নহয়। যেনে ফৰ এক্সাম্পল আপোনাৰ সমষ্টি হ'ল দিছপুৰ আৰু আপোনাৰ ওয়াইফৰ জালুকবাৰী, তেনেকৈ যদি সমষ্টি বেলেগ বেলেগ হয় তেতিয়াহ'লে আপুনি ফিলআপ কৰিব লাগিব ফৰ্ম 6খন আপুনি ফিলআপ কৰিব লাগিব চেঞ্জ অফ ৰেচিডেন্সৰ কাৰণে। ঠিক আছে, তাৰপিছত আপোনাৰ কি হয় নেক্সট, যদি আপোনাৰ কি হয় আপোনাৰ ওয়াইফৰ যিটো আপোনাৰ সমষ্টিটো আছে সেই সমষ্টি যদি আপোনাৰ সেম হয়, আপোনাৰ লগত সেম হয়, আপোনাৰ যি সমষ্টি তেওঁৰ সেম সমষ্টি, তেতিয়াহ'লে কি কৰিব লাগিব, সেই এড্ৰেছটো চেঞ্জ কৰাৰ কাৰণে আপুনি ফৰ্ম 8A খন সাবমিট কৰিব লাগিব অনলাইনৰ যোগেদি ফৰ চেঞ্জ অফ ৰেচিডেন্স। গতিকে এইখিনি কৰাৰ পিছত কি কৰিব লাগিব, তাৰ লগত কিছুমান সাপোৰ্টিং ডকুমেণ্ট দিব লাগিব। সাপোৰ্টিং ডকুমেণ্ট হিচাপে আপুনি কি কৰিব লাগিব যে এজ প্ৰুফ অফ ৰেচিডেন্সৰ কাৰণে আপুনি আপোনাৰ মেৰিয়েজ চাৰ্টিফিকেটখন দিব পাৰে, নাইবা মেৰিয়েজ ইনভিটেশ্যন কাৰ্ডখন আপুনি দিব লাগিব, মানে আপলোড কৰিব লাগিব যেতিয়া আপুনি অনলাইনত সেইখন সাবমিট কৰে এইখন ফৰ্মখন। সো এতিয়া মই গোটেইখিনি প্ৰসেছ কৈ আছোঁ। তাৰ আগতে কৈছোঁ যে এইখিনি নৰ্মেল আপোনাৰ যিখিনি প্ৰসেছ আছে, যে আপুনি কেনেকৈ আপুনি ইয়াতে ৱেবছাইটত ৰেজিষ্টাৰ হ'ব লাগিব, NVSP পৰ্টেলত ৰেজিষ্টাৰ কৰিব লাগিব। আপুনি প্ৰথমতে ৰেজিষ্টাৰ কৰি পেলাই আপুনি লগ ইন কৰি পেলাই আপুনি আপোনাৰ সেলফ হিচাপে আপোনাৰ হাজবেণ্ড হিচাপে আপোনাৰ ডিটেইলছখিনি ভৰাব লাগিব। তাৰপিছত আপোনাৰ ওয়াইফক এড ফেমিলি হিচাপে এড কৰিব লাগিব। এড কৰাৰ পিছত সেইখিনি গোটেইখিনি প্ৰসেছখিনি মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা ভিডিঅ' দিয়া আছে, সেই তাত গোটেইখিনি এক্সপ্লেইন কৰা আছে, সেইটো চাব পাৰে। গতিকে তাত যেতিয়া এড ফেমিলি কৰা হোৱাৰ পিছত তাৰ নেক্সট প্ৰসেছখিনি মই এতিয়া এই ভিডিঅ'টোত ক'ম। সো আপোনালোকে ভালকৈ চাব কি কৰিব লাগিব এতিয়া। সো আপোনালোকে কি কৰিব, প্ৰথমতে আপোনাৰ যিটো NVSP পৰ্টেল আছে nvsp.in ইয়াতে আহিব লাগিব। সো ইয়াত আহি পেলাই আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে আপোনাৰ হাজবেণ্ডে ইয়াত লগ ইন কৰিব লাগিব। আপোনাৰ হাজবেণ্ড বা আপুনি যিজনে কৰিব পাৰে সেলফ হিচাপে প্ৰথমতে কৰিব লাগিব। ইয়াতে লগ ইন বুলি দিয়া আছে, দেখিবলৈ পাইছে। সো ইয়াতে আপুনি লগ ইন কৰিব লাগিব, মানে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছত লগ ইন কৰিব পাৰিব। গতিকে ইয়াতে আপুনি ক্লিক কৰাৰ পিছত সো ইয়াতে আপুনি দেখিবলৈ পাইছে, ইয়াতে আপোনাৰ ইউজাৰ নেম দিয়া আছে। ইউজাৰ নেম আপোনাৰ মোবাইল নাম্বাৰ হ'ব পাৰে, এপিক নাম্বাৰ হ'ব পাৰে, ইমেইল আইডি হ'ব পাৰে, আৰু পাছৱৰ্ডটো আপোনাৰ এটা নিজৰ ইচ্ছামতে পাছৱৰ্ডটো দিব পাৰিব। সো এইটো আপোনাৰ যদি অলৰেডি লগ ইন কৰিছে তেতিয়াহে আপুনি এইটো কৰিব। তাৰপিছত যদি আপুনি লগ ইন এতিয়ালৈকে ইয়াত একাউণ্ট খোলা নাই তেতিয়াহ'লে আপুনি নিউ ইউজাৰ হিচাপে ইয়াতে আপুনি প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। গতিকে ইয়াতে নিউ ইউজাৰ হিচাপে ইয়াতে ক্লিক কৰিলে, ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে ইয়াতে মোবাইল নাম্বাৰটো ভৰাব দিছে। প্ৰথমে আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ কৰি ল'ব লাগিব। তাৰপিছত এইটো কেপচাটো ইয়াতে এণ্ট্ৰি কৰিব লাগিব, তাৰপিছত চেণ্ড OTPত ক্লিক কৰিব লাগিব। সো এইখিনি কৰি লোৱাৰ পিছত আপোনাৰ মোবাইলত এটা OTP যাব, আৰু সেই OTPটো ইয়াতে এণ্টাৰ OTP বুলি এটা আহিব, তাত ভৰাব লাগিব। সো তাত ভৰোৱাৰ পিছত ইয়াতে আপোনাৰ এইখিনি পাৰ্ট কৰিব পাৰিব। নেক্সটটো যে আই হেভ এপিক নাম্বাৰ, যদি আপোনাৰ এপিক নাম্বাৰ আছে, যদি নাই আই ডোণ্ট হেভ এপিক নাম্বাৰ বুলি দিলে হ'ল। তাৰপিছত যদি আছে তেতিয়াহ'লে আপুনি এপিকৰ নাম্বাৰটো ইয়াতে ভৰাব লাগিব, ইমেইল আইডিটো দিব লাগিব, পাছৱৰ্ডটো দিব লাগিব। পাছৱৰ্ডটো আপোনাৰ ইচ্ছামতে দিব লাগিব, যি হয় আপোনাৰ ইয়াতে দিয়া আছে যে কেনেকৈ দিব লাগিব। 6 কেৰেক্টাৰ, মানে এটলিষ্ট 6টা কেৰেক্টাৰ থাকিব লাগিব, ABCD যি হয় আপোনাৰ এইবিলাক। তাৰপিছত আকৌ ডিজিট থাকিব লাগিব, নাম্বাৰ থাকিব লাগিব, স্পেচিয়েল কেৰেক্টাৰ থাকিব লাগিব, আৰু আপাৰ কেছ মানে কেপিটেল লেটাৰ এনেকুৱা থাকিব লাগিব। সো এনেকুৱা এটা পাছৱৰ্ড দিব। তাৰপিছত ইয়াতে আপোনাৰ যি আছে ৰেজিষ্টাৰত ক্লিক কৰি দিব, তেতিয়া আপোনাৰ এইটো ৰেজিষ্টাৰ হৈ যাব। তাৰপিছত আপুনি লগ ইন কৰিব পাৰিব। তাৰপিছত আপুনি কি ইয়াতে গৈ পেলাই ইউজাৰ নেমত আপোনাৰ মোবাইল নাম্বাৰটো বা এপিক নাম্বাৰটো ভৰাই দি পেলাই আপুনি তাৰপিছত পাছৱৰ্ডটো ভৰাই দিব। তাৰপিছত এই কেপচাটো ভৰাই দি পেলাই লগ ইনত ক্লিক কৰি দিব। সো এইখিনি প্ৰচেছ গোটেইবিলাকত একেই হয়। সো এইখিনি কৰি ল'ব। কৰি লোৱাৰ পিছত মই দেখাই আছোঁ, কৰি লোৱাৰ পিছত এখন বেলেগ এটা পেজ সেই হ'ব। সো লগ ইন কৰাৰ পিছত এইখন পেজ খোল খাব। সো ইয়াতে আপুনি দেখিবলৈ পাইছে এইখিনি প্ৰায় একেই আছে। সো ইয়াতে আপুনি এইখিনিত ইয়াতে আপুনি অকণমান বেলেগ দেখিব
ছ' ইয়াতে এইখিনি বস্তু বেলেগ আহিব। ছ' ইয়াতে আপুনি কি কৰিব পাৰিব, ইয়াতেই কৰিব পাৰিব। প্ৰথমতে আপুনি আপোনাৰ এপিক নাম্বাৰটো আপোনাৰ ফেমিলিত এড কৰি ল'ব লাগিব। কেনেকৈ এড কৰি ফেমিলিত মই তলৰ ভিডিঅ'ত দেখাইছোঁ অলৰেডি, আপুনি চাব পাৰে কেনেকৈ এড কৰিব লাগিব। ছ' সেইখিনি প্ৰচেছ একে। তাৰপিছত এড কৰাৰ পিছত আপুনি কেনেকৈ এতিয়া ভেৰিফাই কৰিব পাৰিব। ছ' সেইখিনি প্ৰচেছ মই দেখাই দি আছোঁ যে যিবোৰ বিয়া হোৱাৰ পিছত কি কৰিব লাগে। যদি আপোনাৰ নাছিলে তেতিয়াহ'লে আপুনি ফ্ৰেছ ইনক্লুশ্যনত ক্লিক কৰিব লাগিব। ফ্ৰেছ ইনক্লুশ্যনত ক্লিক কৰাৰ পিছত ছ' দেখিবলৈ পাইছে ইয়াতে আপুনি আই ৰিচাইড ইন ইণ্ডিয়া, ইয়াতে ক্লিক কৰিব, ষ্টেটটো ক্লিক কৰি পেলাই বাকীখিনি নেক্সট কৰি পেলাই বাকীখিনি এখন ফৰ্ম আহিব, সেইখন ফৰ্ম আপুনি ফিল আপ কৰি পেলাই ছাবমিট কৰিব লাগিব। যদি আপুনি এতিয়া কি কৰিছে, আপোনাৰ আপোনাৰ এপিক নাম্বাৰ আছে, ভোটাৰ কাৰ্ড আছে, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, আপোনাৰ জাষ্ট আপোনাৰ যিটো সমষ্টি আছে সেই সমষ্টিটো আপোনাৰ চেঞ্জ হৈছে, তেতিয়া কি কৰিব লাগিব, বা আপোনাৰ সমষ্টিটো একে আছে কিন্তু এড্ৰেছটো চেঞ্জ হৈছে। ছ' তেতিয়া কি কৰিব লাগিব, আপুনি এই ছেকেণ্ড যিটো অপশ্যন আছে মাইগ্ৰেশ্যন টু এনাডাৰ প্লেচ, ইয়াতে ক্লিক কৰিব লাগিব। ছ' ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াতে দেখিবলৈ পাইছে প্লিজ প্ৰভাইড বিল' ডিটেইলছ। ছ' ইয়াতে চেল্ফ বুলি আছে আপোনাৰ, যদি আপুনি নিজে কৰিছে, এইটো একচুৱেলি হাজবেণ্ডৰ নামটো থ'ব, চেল্ফ হাজবেণ্ডজন হ'ব। তাৰপিছত আপুনি ইয়াতে ফেমিলি, আপুনি যিহেতু আপোনাক এড কৰিব ফেমিলিত, ছ' আপুনি ফেমিলি মেম্বাৰ হিচাপে ইয়াতে ফেমিলিটোত ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰি পেলাই আপোনাৰ এপিক নাম্বাৰটো, মানে যিজন ৱাইফ থাকিব সেইজনৰ এপিক নাম্বাৰটো ইয়াতে ভৰাব লাগিব। ভৰোৱাৰ পিছত এতিয়া ইয়াত দিছে যে দুটা অপশ্যন আছে ইয়াতে, মাইগ্ৰেশ্যন আউটছাইড ইয়ৰ কনষ্টিটুৱেঞ্চি, এটা আছে মাইগ্ৰেশ্যন উইদিন ইয়ৰ কনষ্টিটুৱেঞ্চি। যদি এতিয়া আপোনাৰ সমষ্টিৰ যদি বাহিৰত হয়, মানে যিটো আপোনাৰ হাজবেণ্ডৰ সমষ্টিৰ যদি আপুনি ৱাইফজন বাহিৰত হয়, তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব, আৰু যদি একেটা সমষ্টিতে হয় তেতিয়াহ'লে ইয়াতে টিক কৰিব। টিক কৰি পেলাই নেক্সট কৰিব লাগিব। তাৰপিছত বাকীখিনি প্ৰচেছ, যিখন ফৰ্ম এখন আহিব, ফৰ্ম 8A এখন আহিব। যদি আপুনি ছেম সেই কৰে সমষ্টিত হয় তেতিয়া ফৰ্ম 8A আহিব, আৰু যদি ছ' সেইখন ফিল আপ কৰি পেলাই আপুনি ছাবমিট কৰিব লাগিব। ছ' তেনেকৈ আপোনাৰ ভেৰিফিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। ছ' যদি আপুনি ইয়াত কৰিব নোখোজে তেতিয়াহ'লে আকৌ আছে, মই বেক কৰি দেখাই দি আছোঁ। তেতিয়াহ'লে ডাইৰেক্ট এইখিনি আপোনাৰ এড ফেমিলিত কৰি লোৱাৰ পিছত আপোনাৰ এপিক নাম্বাৰটোত আপুনি ফৰ্মতো আহিব পাৰে। এই যিটো আপোনাৰ ফৰ্ম দেখাইছে ইয়াত গৈ পেলাই আপুনি সেইখন ছাবমিট কৰিব পাৰে। ছ' ইয়াতে কেনেকৈ কৰে, ছ' ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ফৰ্মত ক্লিক কৰাৰ পিছত আপোনালোকে তললৈকে আহিব। তললৈকে অহাৰ পিছত ইয়াতে কিছুমান ফৰ্ম দিয়া আছে, দেখিবলৈ পাইছে ফৰ্ম 6, মানে আপুনি যদি নতুন ভোটাৰ হয় তেতিয়াহ'লে ইয়াতে আপুনি ফিল আপ কৰিব লাগিব। আপোনাৰ ডিটেইলছখিনি ফিল আপ কৰি পেলাই আপুনি এপ্লাই কৰিব লাগিব এপিকৰ কাৰণে। ছ' আপুনি যদি এতিয়া কি হয়, এতিয়া আপোনাৰ যদি এইটো আছে আপোনাৰ 8A, ছ' 8Aত আপুনি কি কৰিব লাগিব, আপোনাৰ ডিটেইলছখিনি ভৰাব লাগিব। যদি আপুনি একেটা মানে সমষ্টিৰে হয় কিন্তু আপোনাৰ পাৰ্ট নাম্বাৰ বেলেগ হয়, মানে আপোনাৰ এড্ৰেছটো যদি চেঞ্জ হয়, ভোটাৰ কেন্দ্ৰটো যদি চেঞ্জ হয় আপোনাৰ, তেতিয়াহ'লে এই ফৰ্ম 8Aত আপুনি আপোনাৰ ডিটেইলছখিনি মই দেখাই দি আছোঁ, ইয়াত ক্লিক কৰি পেলাই সেইখিনি ডিটেইলছখিনি আপডেট কৰিব লাগিব, তাৰপিছত ছাবমিট কৰিব লাগিব। এইটো ক্লিক কৰাৰ পিছত এইটো পেজখন অকণমান লোড হৈ আছে। ছ' লোড হোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এইখন ফৰ্ম আহিছে। ছ' এইখন ফৰ্মত আপুনি এইটো লেংগুৱেজটো ইংলিছ কৰি দিব। ছ' ইংলিছ কৰি দিয়াৰ পিছত এইটো আপোনাৰ পেজখন ইংলিছত আহি যাব। ছ' পেজখন ইংলিছত অহাৰ পিছত তলৰ যিখিনি ডিটেইলছ আছে আপুনি সেইখিনি, এইটো 8A ফৰ্ম দেখিবলৈ পাইছে, এইটো হ'ল 8A ফৰ্ম। ছ' এইখন আপুনি ফিল আপ কৰিব লাগিব। তলৰ ডিটেইলছখিনি দিয়া আছে সেইখিনি গোটেইখিনি আপুনি ফিল আপ কৰি পেলাই আপুনি সেইটো ছাবমিট কৰিব লাগিব। ছ' আপোনাৰ তেনেকৈ আপোনাৰ ভেৰিফিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। ছ' আপোনাৰ ৱাইফৰ ডিটেইলছখিনি ছাবমিট কৰাৰ পিছত যদি আকৌ কোনোবা মেম্বাৰ আপোনাৰ ফেমিলি মেম্বাৰ আছে, এইটো এড কৰি ল'ব ফেমিলি ডিটেইলছত। তাৰপিছত আপোনাৰ বাকীকেইজন মেম্বাৰক কৰি দিব। কৰি দিয়াৰ পিছত আপুনি পলিং ষ্টেচনৰ ফিডবেকটো দি ল'ব। এতিয়া পলিং ষ্টেচনৰ ফিডবেকটো কেনেকৈ দিয়ে মই অলৰেডি আগৰ ভিডিঅ'টোৰ লিংকটো মই দি দিছোঁ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত। ছ' সেই ভিডিঅ'টোত গৈ পেলাই কেনেকৈ কৰিব লাগে পলিং ষ্টেচনৰ ফিডবেকটো দিব লাগে, সেইটো এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত ভিডিঅ'টোত আপুনি পাই যাব। ছ' সেইটো চাই ল'ব, চাই লৈ পেলাই আপুনি পলিং ষ্টেচনৰ ফিডবেকটো দি দিব। ছ' ফিডবেকটো দিয়াৰ পিছত আপোনাৰ গোটেই প্ৰচেছখিনি কমপ্লিট হৈ যাব। ছ' আকৌ যদি কোনোবাই এই ভিডিঅ'টো নোচোৱাৰ আগতে নিজৰ ৱাইফৰ যিটো এই এড্ৰেছৰ ক্ষেত্ৰত, যিটো আপোনাৰ সমষ্টিৰ ক্ষেত্ৰত যিটো চেঞ্জ কৰিবলগীয়া আছিলে, সেইটো যদি আপুনি
ভুলবশতঃ আপুনি ফৰ্ম 8ত কৰিছে, যিটো কাৰেকশ্যন ইন পাৰ্চনেল ডিটেইলছত ইউজুৱেলি যিবিলাকে নিজৰ এড্ৰেছবিলাক চেঞ্জ কৰি আছে, যদি সেইখনত কৰিছে, সেইখনত কৰিলে নহ'ব একচুৱেলি। চ' আপোনালোকে পাৰ্টিকুলাৰলি কি কৰিব লাগিব, সমষ্টিৰ ক্ষেত্ৰত সমষ্টি চেঞ্জ যিবিলাকৰ হয় বা একেটা সমষ্টিৰ হয় কিন্তু নতুন যিবিলাকে বিয়া কৰাইছে, চ' সিহঁতৰ ক্ষেত্ৰত কি কৰিব লাগিব, ফৰ্ম 8A কৰিব লাগিব একেটা সমষ্টিৰ হ'লে, আৰু ফৰ্ম 6খন কৰিব লাগিব যদি আপোনাৰ বেলেগ সমষ্টিৰ হয়। আকৌ যদি নতুন ভোটাৰ হিচাপে নিজৰ ৱাইফক এনৰোল কৰিব বিচাৰিছে, তেতিয়াহ'লেও ফৰ্ম 6খন ফিল আপ কৰি পেলাই ছাবমিট কৰিব লাগিব। চ' সেইখিনিয়ে মেইন কথা। চ' তাৰপিছত আপোনাৰ ভেৰিফিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। যদিও আপোনাৰ কেতিয়াবা ছাবমিট কৰাৰ পিছত নট ছাবমিটেড দেখা পৰে ষ্টেটাছত, আপুনি আপোনাৰ ৰেফাৰেঞ্চ যেতিয়া আপুনি ছাবমিট কৰিব, এটা ৰেফাৰেঞ্চ ID আহিব, সেই IDটো ট্ৰেক কৰিব পাৰিব, ট্ৰেক কৰা ছিষ্টেমো আছে, ট্ৰেক কৰিব পাৰিব। আকৌ যদি নট তাত ডেছবৰ্ডত গৈ পেলাই আপুনি যদি ষ্টেটাছটো আপোনাৰ যদি নট ছাবমিটেড দেখায়, কথা নাই, কিন্তু 2 দিন বা 3 দিন পিছত অট'মেটিকেলি সেইটো ছাবমিটেড হৈ যাব। কিবা কাৰণত মানে আপোনাৰ ছাৰ্ভাৰত বেছি ট্ৰাফিক হোৱাৰ কাৰণে এই ৱেবছাইটটোত, সেইকাৰণে কেতিয়াবা নট ছাবমিটেড দেখায়, কিন্তু 2 দিন বা 3 দিন পিছত অট'মেটিকেলি এইটো ছাবমিটেড দেখায় ষ্টেটাছটো। চ' সেইটো কাৰণে টেনশ্যন ল'ব নালাগে। গতিকে এইখিনি কৰি ল'ব অতি শীঘ্ৰে, কাৰণ 15 অক্টোবৰ যিহেতু লাষ্ট ডেট দিছে, ইয়াৰ পিছত হয়তো অকণমান ডেট বঢ়াব পাৰে বুলি কোৱা হৈছে, যদিও এইটো পিছৰ কথা বাৰু। চ' এইখিনি কৰি ল'ব। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে এইখিনিয়ে, ধন্যবাদ, জয় হিন্দ।